হয় আমি গুৱাহাটীর বিভিন্ন পূজা মণ্ডপসমূহ দেখুৱাই আছো এবাৰ আমি উপস্থিত হৈছো ফতাহিল আম্বাৰী বিমলা নগৰ এখন কালি পূজা সমিতি যিখন মণ্ডপ ইয়া তৈয়াৰ কৰিছে ইয়াতে ইয়াত আমি উপস্থিত হৈছো খুব ব্যতিক্রম ধৰণে এখন পূজা কমিটিয়ে মণ্ডপ তৈয়াৰ কৰিছে বহুবলী যি উল্লেখ কৰা হয় বহুবলী খুব এখন আছে সুপারহিট এখন মুভি গতিকে এখন মুভিত এখন ছবি বহুবলী যিখন আচলতে যি বহুবলী যি যিজন ৰজাৰ আচলতে যি সাম্ৰাজ্য দেখুৱা হয় মহেশমতী সাম্ৰাজ্য সেই ৰাজমহলে তৈয়াৰ কৰিছে সেই মহেশমতী ৰাজমহলৰ আৰ্হি তৈয়াৰ কৰিছে প্ৰকাণ্ড এই বৃহৎ এই পূজা মণ্ডপ আৰু ইতিমধ্যে ইয়াৰ কাম প্ৰায় সম্পূৰ্ণ হৈ গৈছে আমি পুনৰ জনাইছোঁ বিমলা নগৰ ফতাহিল আম্বাৰী বিমলা নগৰ এয়া পূজা মণ্ডপ আৰু মহেশমতী সাম্ৰাজ্যৰ যিখন যি ৰাজমহল সেই ৰাজমহলৰ আৰ্হিত তৈয়াৰ কৰা হৈছে এই পূজা মণ্ডপ প্ৰায়বোৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে আৰু ইতিমধ্যে থাৰ্মকলৰ কাম কৰা হৈছে থাৰ্মকলৰ বিভিন্ন আকৃতি তৈয়াৰ কৰা থাৰ্মকলৰ সহায়ত ইয়াত বহুবলী যি অমৃন্দ বহুবলী যিজন ৰজা সেই মহাৰাজাৰ আচলতে আকৃতি তৈয়াৰ কৰা হ'ব ইয়াতে দুৱাৰপাল তৈয়াৰ কৰা হৈছে ঠায়ে ঠায়ে দুৱাৰপালসমূহ তৈয়াৰ কৰা হৈছে আৰু গোটেই যিখন যি মণ্ডপ দেখিছে বা যি ৰাজমহল দেখিছে সম্পূৰ্ণভাৱে মহেশমতী সেই ৰাজমহলৰ দৰেই বনাইছে প্ৰায় একেই হৈ পৰিছে একেধৰণে বনাইছে আৰু যি কাৰিকৰ আহিছে এই থাৰ্মকলত যি কাম কৰিবলৈ আহিছে ইয়াত কলকাতাৰ পৰা আহিছে বিশেষকৈ আৰু ভিতৰৰ যি মূল মণ্ডপৰ যি কাম চলি আছে ইয়াত প্লাইউডৰ যি কাম চলিছে সেয়া লোকেল তেওঁলোকে স্থানীয় এজন আৰ্টিষ্ট স্থানীয় আৰ্টিষ্টে বনাইছে পূজা সমিতিৰ সদস্যসকল আছে আমাৰ কাষত তেওঁলোকৰ কাষত যাম প্ৰথমে ক'ব লাগিব খুব ব্যতিক্ৰম মহেশমতী সাম্ৰাজ্যৰ ৰাজমহল তৈয়াৰ কৰিছে গতিকে ৰাইজে খুবেই আকৰ্ষিত হ'ব এখন পূজা মণ্ডপৰ প্ৰতি কি কয় কাম কিমান চলিছে আৰু মহেশমতী সাম্ৰাজ্যৰ যি ৰজা থাকিব কাটাপা থাকিব লালদেৱ থাকিব আৰু কি থাকিব হয় আমি বাহুবলীৰ হিৰোজন যে আছে তেওঁক দেখাম বুলি ভাবিছোঁ আৰু কাটাপাকো দেখাম বুলি ভাবি আছোঁ আৰু তেওঁৰ সৈন্য সামন্ত কিছু কিছু ভাবিছোঁ বা বনোৱাই ৰেডি হৈছে আমি সেইবোৰ দেখুৱাৰ চেষ্টা কৰিম আৰু আমি ফিল্মখনো হিট হৈছে আৰু কলকাতাত পেণ্ডেলটো হৈছে তাতো মানুহৰ বহুত আকৰ্ষণ হৈছে আমি সেইকাৰণে পেণ্ডেলটো হাতত লৈছোঁ চাওঁ যে আমাৰ মানুহ কিমানখিনি আমি আকৰ্ষণ কৰিব পাৰোঁ আপোনাৰ কাষলৈ আহিছোঁ আচলতে বাহুবলী এবাৰ যি থিম লৈছে মহেশমতী সাম্ৰাজ্যৰ এখন যি ৰাজমহল থিম লৈছে কিহৰ কাৰণে থিম লৈছে এখন থিমটো একচুৱেলি বাহুবলী ফিল্মখন গোটেই বিশ্বত এটা হুলস্থুল কৰি দিছিলে তো গতিকে আমি ফিল্মখনতো বনোৱাটো যোনে বনালে বনাই পেলাই বিশ্ব কপালে চাইনা ঠাইনা চব জেগা কপালে তা যোৱাবাৰ দুৰ্গা পূজাত আমি দেখিছিলোঁ কলিকাতাত বনাইছিলে এই পেণ্ডেলখন তা আমাৰ অসমত হোৱা নাই চাগে আমি খবৰো পোৱা নাই তো গতিকে আমাৰ জেগাটো যদিও ঠেক আমি তাৰমানে এই বাহুবলীৰ যোনটো মানে আপোনাৰ ভৱনখন যোনটো মহলখন এইখন আমি এই সৰু মহেশমতী ভৱনখন এইখন আমি সৰু জেগাতে বনাবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু এইটোৰ কাৰণে আজি প্ৰায় ডেৰ মাহ হৈ গ'ল ডেৰ মাহৰ পৰা আপোনাৰ 30-40 জন মানুহ দিনে ৰাতি কণ্টিনিউ কাম কৰি আছে আৰু আমি আশা কৰিছোঁ আমি খুব ধুনীয়াকৈ এটা লুক দিব পাৰিম বুলি সেইটোৱে আৰু ইয়াত দেখুৱাইছোঁ ভাল ধৰণে আমি যিমানখিনি পাৰোঁ ফ'কাছ কৰিছোঁ দুৱাৰপাল থাকিব ঠায়ে ঠায়ে আৰু সাম্ৰাজ্যখনৰ আচলতে যিমান যিখিনি যিধৰণে পাৰে যিমান আচলতে একেধৰণে কৰিব পাৰে সেয়া তেওঁলোকে চেষ্টা কৰি আছে আৰু মূল থাৰ্মকলৰ যি কাম কৰিছে সেয়া কলকাতাৰ পৰা আহিছে আৰু মণ্ডপৰ ভিতৰৰ চৰা আমি দেখাইছোঁ মণ্ডপৰ ভিতৰত থাকিব ৰাজমহলৰ একেই ভিতৰৰ যিখন যি থাকে সভা যি বহে সেই সভা ধৰণে আচলতে হ'ব ভিতৰতো আচলতে মহেশমতী ৰাজমহলৰ সাম্ৰাজ্যৰ যি ৰাজমহলৰ ভিতৰৰ যিখন সভা সেই সভা ধৰণে হ'ব ইয়াতো আৰু ইতিমধ্যে ইয়াত কাৰিকৰ আছে কাৰিকৰ তেখেতলোক কলকাতাৰ পৰা আহিছে ইয়াত দেখাইছোঁ দুৱাৰপালৰ আকৃতি তৈয়াৰ কৰা হৈছে ইয়াতে সেনা সৈন্য বাহিনী সকলোবোৰ থাকিব সকলোৰ আচলতে এটা এটাকৈ ষ্ট্ৰাকচাৰ থ'ব তেওঁলোকে গতিকে ইয়াত সম্পূৰ্ণ কাম চলি আছে জোৰদাৰ প্ৰস্তুতি চলি আছে আৰু তেওঁলোকৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে কি অলপ কিছু কাম বাকী আছে ভৈয়া কাম বহুত আচ্ছা লাগ ৰে আৰু ইয়াৰ পে আপোনালোক যে থাৰ্মকল কা যে ষ্ট্ৰাকচাৰ বনা ৰে আৰু কিন কিন লোকৰ ষ্ট্ৰাকচাৰ বনায়েংগে ৰাজা কা বনায়েংগে আৰু কিন কিন বনায়েংগে কা কা বনাব ঠিক আছে আমরা তো মোটামুটি চেষ্টা করছি সবটা যতটা মোটামুটি যতগুলো মূর্তিকে বানানো যায় হ্যাঁ তার মধ্যে মোটামুটি আমাদের যে হিরো ছিল হ্যাঁ বাহুবলী ফিল্মের যে হিরো ছিল কিংবা ওর ভাই হ্যাঁ বালাল দেব দুজনকেই বানানোর আমরা চেষ্টা করছি আরও কিছু মোটামুটি আমরা কিছু মূর্তিকে আনানোর চেষ্টা করছি মোটামুটি আমরা এখানে এখন দেড় মাস ধরে 30-35 জন মানুষ এখানে কাজ করছি হ্যাঁ যতটা মোটামুটি ফিনিশিং আনা যায় আমরা চেষ্টাও করে চলেছি
কামত লাগি আছে হাতে কামে লাগি আছে দিনে নিখাই কামত লাগি আছে আৰু এই দেৱীৰ প্ৰতিমা দেখুৱাইছো ইয়াৰ প্ৰতিমাৰ কাম ইতিমধ্যে চলি আছে গতিকে কাম সম্পূৰ্ণ হবলে আৰু প্ৰায় দুই দিনৰ ভিতৰত তেওঁলোকৰ কাম সম্পূৰ্ণ হৈ উঠিব ইতিমধ্যে আৰু দিনে নিখাই কাম চলি আছে তেওঁলোকৰ কাম চলি আছে আৰু ভিতৰ পুনৰ জনাইছো এই যি মহল আছে যি ৰাজমহল এই ৰাজমহলৰ ভিতৰ যি চৌহদ দেখিছে এয়া চৌহদ আছে সম্পূৰ্ণভাৱে যিখন সভা থাকিব মহেশমতী সাম্ৰাজ্যৰ যি সভা সেই সভাৰ ধৰণে হ'ব দেৱীৰ প্ৰতিমাৰ কামো চলি আছে ইয়াক কোনে তৈয়াৰ কৰিছে ক'ৰ পৰা আপুনি কি কৰিছে এইটো তাৰমানে প্ৰতিমাটো বনাই আছে তেওঁ অৰিজিনেলি বেছিকেলি কলিকাতাৰে হয় কিন্তু তেওঁ আমাৰ ইয়াতে আমি তেওঁক জাগা দিছোঁ তেওঁ আমাৰ প্ৰতিমাখন বনাইছে তেওঁৰ নাম নিৰ্মল পাল হয় তেওঁ মোটামুটি আপোনাৰ 70% কমপ্লিট হৈছে আৰু বাকী 30% বাকী আছে আমি আশা কৰিছোঁ পূজাৰ আগে আগে আমি সম্পূৰ্ণ কমপ্লিট কৰি দিম আৰু ৰাজমহলৰ দৰে এটা লুক দিয়াৰ চেষ্টা কৰিছোঁ তথাপি মই আকৌ একবাৰ কওঁ আমাৰ জাগাটো যদিও ঠেক আমি তাৰে ভিতৰত এটা খুব সুন্দৰ পৰিৱেশ বনোৱাৰ কাৰণে আমি যথেষ্ট কামত লাগি আছে কামটো ইহঁতে আজি যোৱা ডেৰমাহমান হ'ল 30-35 জন মানুহ দিনে ৰাতি দিনে নিশাই কণ্টিনিউ কাম কৰি আছে লাইটিং থাকিব লাইটিং ৰাস্তাত গেটবিলাক আছে নিশাই পূৰা লাইটিং একদম উজ্জ্বল থাকিব আৰু মই গোটেই অসমবাসীক কৈছোঁ আৰু আমাৰ আমাৰ যিহেতু কলিকাতাত ফাৰ্ষ্টত হৈছিল আমি ছেকেণ্ড টাইম অসমত বনালোঁ গোটেই অসমৰ মানুহ আহি পেলাই আমাৰ এই পূজাখন চাওক এইটোৱে আমি আমাৰ কমিটিৰ ফালৰ পৰা চবকে আহ্বান কৰিলোঁ নিমন্ত্ৰণ দিলোঁ আৰু মুভিখনৰ দৰে যেন আমাৰ পূজাটোও চুপাৰ হিট হয় আমি আশা ৰাখিছোঁ ৰাইজ আহক এখন পূজালৈ চাবলৈ যাতে আহে আৰু নিশ্চিতভাৱে খুবেই আকৰ্ষিত হ'ব সকলোৱে আকৰ্ষিত হ'ব কণ কণ ল'ৰা ছোৱালীৰ পৰা আকৰ্ষিত হ'ব কাৰণ বহুবলি বুলি ক'লে এখন ছুপাৰহিট মুভি এওঁলোকে কোৱা ধৰণে গতিকে সকলোৱে জানে বহুবলি কি মুভিখন সকলোৱে চাইছে এখন ছবি চাইছে গতিকে সেইধৰণে সেই আৰ্হিত মহেশমতী সাম্ৰাজ্য আৰ্হিত বন তৈয়াৰ কৰা হৈছে এই মহল ৰাজমহল মহেশমতী ৰাজমহল আৰু ইয়াৰ কাম প্ৰায় সম্পূৰ্ণ হৈ উঠিছে গতিকে অহা দুদিনৰ ভিতৰত অন্য যিমানবোৰ কাম বাকী আছে সকলোবোৰ সম্পূৰ্ণ হ'ব আৰু এইবাৰ পূজাত এইখন পূজা মণ্ডপে কিন্তু ছুপাৰহিট মাৰিব সেই কথা নিশ্চিত